ধেনু চৰিবলৈ কৰিছিলোঁ গম ককা আমি যে সেই ধেনু চৰাই ঘূৰি ফুৰিছিলোঁ এদিন যে এই ধেনু চৰাই থাকোঁতে সন্ধ্যা লাগিছিল আৰু যে প্ৰচণ্ড বৃষ্টিপাত হৈছিল আৰু মোৰ দুই দন্ত ধৰ্ষণ সৃষ্টি হৈছিল ককা আৰু যে তুমি ভয়তে বিভোৰ হৈ মোৰ এই কোলাত আশ্ৰয় লৈছিলা মোক যে তুমি শীতৰ পৰা বচাবলৈ গোটেই ৰাতিটো তোমাৰ বুকুৰ মাজতে ভৰাই ৰাখিছিলা ককা বান্ধৱ ককা আৰু মনত পৰেনে আমি যেতিয়া ধেনু চাৰিবলৈ যাওঁ তাৰ আগেয়ে যে গোপবালাসকলৰ ঘৰৰ পৰা লবনো যোগ আৰু এদিন যে আমি ধেনু চৰাবলৈ যাওঁতে সকলোতে ভোকত কাতৰ হৈছিল কাৰোৰেই হাতত অন্ন নাছিল আৰু তুমি যে সখা গৃহৰ পৰা নিয়া অন্ন লুকাই চুৰ কৰি মনত আছে আৰু মনত আছেনে সখা কি সখা আমি যে ধেনু চাৰিবৰ বাবে যাবলৈ লওঁ তেতিয়া যে তুমি এটি নামেৰে মোক প্ৰতিদিনেই কৰিছিলা বাৰণ আজি পুনৰ এবাৰ শুনিবৰ মোৰ প্ৰবল ইচ্ছা হৈছে সখা মাতা মোৰ পৰম বান্ধৱ এবাৰ মাতা মোক সেই নামেৰে চৰাবলৈ যাওঁতে মই সদায় মাতিছিলোঁ চৰাবলৈ যাওঁতে মই সদায় মাতিছিলোঁ কিন্তু কি কৰিবা নোৱাৰি নিশ্চয় দিলো প্ৰতিশ্ৰুতি তুমি যে চৰাবলৈ যাওঁতে সেই গছৰ ওপৰত উঠি লৈ তুমি যে বাংকি বজাইছিলা ককা ককা মোক শুনিবলৈ বৰ মন গৈছে ককা এবাৰ বজোৱা ককা এবাৰ শুনিবলৈ বৰ ইচ্ছা আছে ককা এবাৰ বজোৱা ককা নিশ্চয় মোৰ পৰম বান্ধৱ তোমাৰ ইচ্ছাও মই কৰিম পুৰাব সখা
তোমাৰ পূজা খাদ্য এই জগতত কাৰোৱেই স্থান তোমাৰ এই ৰাতুল নহয় মোৰ পৰম বান্ধৱ, তোমাৰ স্থান লোহে মোৰ চৰম তলত। তোমাৰ স্থান সদায় আমাৰ বক্ষৰ মাজত। Marmur পরম বান্ধব, এবে বলা যাও আমি অন্তেক পুরত গৈ কিছু কথা কৰোঁগৈ আৰু বলা Sinto